নাগৰিক সংশোধনী বিলৰ সন্দৰ্ভত প্ৰতিবাদ কৰি আছোঁ, প্ৰতিবাদ কৰি যাম সদায়। কোনো ক্ষেত্ৰত ইয়াত আপোচ নকৰোঁ, এইটো স্পষ্ট। কাৰাগাৰ যোৱাটো একো ডাঙৰ কথা নহয়, যিমানবাৰ কাৰাগাৰলৈ পঠিয়ালেও আমি নাগৰিক সংশোধনী বিলৰ সন্দৰ্ভত প্ৰতিবাদ কৰি যাম। কিন্তু এটা কথা স্পষ্টভাৱে কৈ থ'ব বিচাৰিছোঁ যে সুকীয়া সুকীয়াকৈ প্ৰতিবাদ কৰিলে আমি মূল লক্ষ্যত উপনীত হ'ব নোৱাৰোঁ। গতিকে আমি অসমৰ ৰাইজক অনুৰোধ জনাইছোঁ, দল সংগঠনক আহ্বান জনাইছোঁ, ঐক্যবদ্ধ হওক আৰু আমি আহক, আমি ঐক্যবদ্ধভাৱে জাতি ৰক্ষাৰ কাৰণে সংকল্প লওঁ। দুই নম্বৰ বিষয়টো হৈছে কি, এতিয়া এটা সুন্দৰ সুবিধা আমাৰ মাজলৈ আহিছে আগন্তুক পঞ্চায়ত নিৰ্বাচন। গতিকে অসমৰ জনগণে এতিয়া সিদ্ধান্ত লওক, যিখন চৰকাৰে নাগৰিক সংশোধনী বিল আনিবৰ কাৰণে চেষ্টা কৰিছে, এতিয়া জনগণে কোনটো পক্ষ ল'ব, নাগৰিক সংশোধনী বিলৰ বিৰোধন কৰিব নে নাগৰিক সংশোধনী বিলক গ্ৰহণ কৰিব, ইয়াৰ উত্তৰ আগন্তুক পঞ্চায়ত নিৰ্বাচনৰ যোগেদি অসমৰ জনগণে ৰাষ্ট্ৰক বা চৰকাৰক অৱগত কৰিব বুলি মই আশা ৰাখিছোঁ। মাজত প্ৰায় 15 দিন কাৰাৰুদ্ধ জীৱনৰ অৱসান ঘটাই আমাৰ মাজত আজি মৃণাল হাজৰিকা আৰু জিতেন দত্তক পাইছোঁ। আৰু এই ক্ষেত্ৰত যে আইন সকলোৰে কাৰণে সমান, তেওঁলোকৰ এই পৰিস্থিতি সৃষ্টি কৰাৰ যিসকল দায়ী সেইসকল বৰ্তমানেও আইনৰ আওতালৈ অহা নাই। গতিকে আমি আজি পুনৰবাৰ অসম চৰকাৰৰ ওচৰত দাবী জনাওঁ যাতে যিসকলে প্ৰথমে উচতনিমূলক বক্তব্য দি অসমত এটা মানে বিপদসংকুল পৰিস্থিতি সৃষ্টি কৰাৰ দিশত গৈ আছিল, যিসকলে উদঙনি দি উচতনি দি এখন মানে অসমৰ বায়ু বতাহ মানে কলুষিত কৰি তুলিছিল, সেইসকলক বিশেষকৈ শিলাদিত্য দেৱক বৰ্তমানেও গ্ৰেপ্তাৰ কৰা নাই। আমি পুনৰবাৰ আজি শিলাদিত্য দেৱক গ্ৰেপ্তাৰ কৰাৰ বাবে ৰাষ্ট্ৰপক্ষৰ ওচৰত অনুৰোধ জনাইছোঁ। যিহেতু বিচাৰ সকলোৰে কাৰণে সমান, গতিকে বিচাৰ যদি একেবাৰে নাপাওঁ তেতিয়াহ'লে বিচাৰহীনভাৱে গুচি যোৱাটো কেতিয়াও উচিত নহ'ব। ইতিমধ্যে অসমত বহু তেনেকুৱা উদাহৰণ হৈ আছে। আমি আজি এই সন্ধিক্ষণত অনুৰোধ জনাওঁ প্ৰচাৰ মাধ্যমৰ জৰিয়তে ৰাষ্ট্ৰপক্ষক, অসম চৰকাৰক, যিহেতু আপোনালোকে জানে, অসমৰ ৰাইজে জানে যে অসমত গুপ্ত ঘাতকৰ এটা মানে কলংকিত অধ্যায় অসমৰ জনজীৱনত, অসমৰ ৰাজনৈতিক ইতিহাসত বা অসমৰ সামাজিক ব্যৱস্থাত এটা গুপ্ত হত্যাৰ এটা কলংকিত অধ্যায় হৈ গৈছিল। গতিকে এই গুপ্ত হত্যাৰ বিচাৰৰ ক্ষেত্ৰত বৰ্তমান চৰকাৰে কোনো উদ্যোগ গ্ৰহণ কৰা নাই। আমি আজি এই সন্ধিক্ষণতে যে আমি বিচাৰ যিহেতু সকলোৰে বাবে সমান, সেইটো কাৰণে আমি আহ্বান জনাইছোঁ যে অসম চৰকাৰে যাতে গুপ্তঘাতকৰ যি কলংকিত অধ্যায় সেই অধ্যায়ো যাতে এটা বিচাৰৰ আওতালৈ আনে তাৰ বাবে অসম চৰকাৰক অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ উপৰি জাষ্টিছ খগেন্দ্ৰনাথ শইকীয়াই যি প্ৰতিবেদন মানে বিচাৰ ব্যৱস্থাৰ যি তদন্ত প্ৰতিবেদন তেওঁলোকে দাখিল কৰিছিল, সেই তদন্ত প্ৰতিবেদন ইতিমধ্যেই উচ্চ ন্যায়ালয়ে তাক খাৰিজ কৰি দিছে। আৰু এই ক্ষেত্ৰত পুনৰবাৰ আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ যি জাষ্টিছ খগেন্দ্ৰনাথ শইকীয়াৰ যি তদন্ত কৰিছিল সেই তদন্ত পুনৰ বিবেচনাৰ বাবে উচ্চ ন্যায়ালয়ত যাতে অসম চৰকাৰে আপীল কৰে তাৰ বাবে অসম চৰকাৰৰ ওচৰত আমি আবেদন জনাইছোঁ।